400 কেজি ওজনৰ এটা প্ৰকাণ্ড তলা আৰু এই বিশাল আকাৰৰ তলাটো এতিয়া দেশবাসীৰ দৃষ্টি নিবদ্ধ কৰিছে নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছো হয় কব বিচাৰিম এটা বিশেষ তলাৰ কথা আপুনি ওজন তলা হয়তো বহুত দেখিছে প্ৰকাণ্ড তলাও দেখিছে কিন্তু 400 কেজি ওজনৰ তলা কেতিয়াবা দেখিছেনে বা কোনিছেনে আজি তেনেকুৱা এটা তলাৰ কথাই কবলৈ গৈ আছো মই আপোনাক এই তলাটো নিৰ্মাণ কৰা হৈছে অযোধ্যাৰ ৰাম মন্দিৰৰ বাবে 66 বছৰীয়া এগৰাকী কাৰিকৰে এগৰাকী খনিকৰে হাজি উলিয়াইছে প্ৰস্তুত কৰি উলিয়াইছে নিৰ্মাণ কৰি উলিয়াইছে এই বৃহৎ আকাৰৰ তলাটি মই পুনৰ জনাইছো এই তলাটোৰ ওজন হ'ল 400 কেজি তলাটোৰ দৈৰ্ঘ্য হ'ল 10 ফুট তলাটোৰ প্ৰস্থ হ'ল 4.6 ফুট আৰু 9.5 ইঞ্চি গাঢ়তাৰে প্ৰস্তুত কৰি উলিয়াইছে এই বৃহৎ তলাটি হয় আলিগড়ৰ 66 বছৰীয়া খনিকৰ ৰাম প্ৰকাশ শৰ্মাই প্ৰস্তুত কৰি উলিয়াইছে নিৰ্মাণ কৰি উলিয়াইছে এই বৃহৎ আকাৰৰ তলাটি আৰু কোৱা হৈছে এই তলাটোৱে হ'ল বিশ্বৰ সবাতোকৈ বৃহৎ হাতে সজা তলা এই বৃহৎ আকাৰৰ তলাটি প্ৰস্তুত কৰোঁতে ব্যয় হৈছে প্ৰায় 2 লাখ টকা য'ত খোদিত কৰা হৈছে ভগৱান শ্ৰীৰামৰ ছবি তলাটোৰ ওপৰত ভগৱান শ্ৰীৰামৰ ছবি খোদিত কৰা হৈছে আৰু খনিকৰ ৰামপ্ৰকাশ শৰ্মাৰ ইচ্ছা যেতিয়াও এই তলাটি উপহাৰ দিব শ্ৰীৰাম জন্মভূমি তীৰ্থক্ষেত্ৰ ট্ৰাষ্টক তেওঁৰ আশা যে এই তলাটি বৃহৎ ৰাম মন্দিৰ অযোধ্যাৰ বৃহৎ ৰাম মন্দিৰৰ চৌহদত তাক প্ৰতিষ্ঠা কৰা হ'ব হয় ৰাম মন্দিৰ বহু বিতৰ্ক দশক দশক জোৰা শতিকা জোৰা বিতৰ্কৰ পিছত আইনী মেৰপেচৰ পৰা ওলাই আহিল আৰু বাবৰি মছজিদৰ স্থানত যে ৰাম মন্দিৰ আছিল সেই কথা উচ্চতম ন্যায়ালয়ে ঘোষণা কৰাৰ পাছতেই তৰিত গতিত যুদ্ধকালীন গতিৰে নিৰ্মাণ কাৰ্য চলিছে ৰাম মন্দিৰৰ আৰু অহা বৰ্ষৰ জানুৱাৰী মাহত ৰাম মন্দিৰ ভক্ত দৰ্শনাৰ্থীৰ বাবে দেশবাসীৰ বাবে মুকলি কৰা হ'ব বিশ্বৰ ভিতৰতে বৃহৎ ৰাম মন্দিৰ নিৰ্মীয়মান অৱস্থাত আছে বৰ্তমান অযোধ্যাত 3 মহলীয়া এই মন্দিৰটোৰ প্ৰথম মহলাৰ কাম অহা অক্টোবৰ মাহত সম্পূৰ্ণ হৈ উঠিব ইতিমধ্যে তাৰিখ নিৰ্ধাৰণ কৰা হৈছে 2024 চনৰ 14 জানুৱাৰীত মকৰ সংক্ৰান্তিৰ পবিত্ৰ ক্ষণত অযোধ্যাৰ ৰাম মন্দিৰ মুকলি কৰা হ'ব ভক্ত দৰ্শনাৰ্থীৰ বাবে য'ত উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ইতিমধ্যে নিৰ্মাণ কমিটিয়ে ৰাম মন্দিৰ নিৰ্মাণ কমিটি আমন্ত্ৰণ জনাইছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সেই কথাও নিৰ্মাণ কমিটিৰ তৰফৰ পৰা কোৱা হৈছে নিৰ্মীয়মান অযোধ্যাৰ এই ৰাম মন্দিৰৰ দৈৰ্ঘ্য 380 ফুট প্ৰস্থ 250 ফুট আৰু 161 ফুট উচ্চতাৰ মন্দিৰ নিৰ্মাণ কৰা হৈছে বিশ্বৰ ভিতৰতে বৃহৎ এই অযোধ্যাৰ ৰাম মন্দিৰৰ দৈৰ্ঘ্য হৈছে 380 ফুট প্ৰস্থ হৈছে 250 ফুট আৰু মন্দিৰৰ উচ্চতা হৈছে 161 ফুট লগতে 295টা স্তম্ভৰে আগুৰি থাকিব অযোধ্যাৰ ৰাম মন্দিৰ আৰু অযোধ্যাৰ এই নিৰ্মীয়মান ৰাম মন্দিৰতে এতিয়া স্থান লাভ কৰিবলৈ গৈ আছে ৰায়পুৰৰ খনিকৰ ৰামপ্ৰকাশ শৰ্মাই নিৰ্মাণ কৰা বিশ্বৰ ভিতৰতে সৰ্ববৃহৎ হাতে সজা তলাটি যি তলাটিক লৈ এতিয়া দেশৰ সৰ্বত্ৰে চলিছে ব্যাপক চৰ্চা